রক্তদান মহান দান। এটোপাল তেজৰ বিনিময়ত যদি কাৰোবাৰ জীৱন ৰক্ষা কৰিব পাৰি, ইয়াতকৈ ডাঙৰ কথা কি হ'ব পাৰে? দেৰগাঁও কমলজোৰা মহাবিদ্যালয়ৰ প্ৰাংগণত মহাবিদ্যালয়খনৰ 9th আসাম বেটেলিয়ন বয়জ এনচিচিৰ উদ্যোগত আৰু আসাম ষ্টেট এইডছ কণ্ট্ৰল ছচাইটি এণ্ড গোলাঘাট চিভিল হস্পিটেলৰ সহযোগত মেগা ব্লাড ডনেশ্যন প্ৰগ্ৰেমৰ আয়োজন কৰা হয়। We Dikadi College Boys NCC under 9th Assam Battalion Jorhat. We are organizing this mega blood donation program today in association with Assam AIDS Control Society and Golaghat Civil Hospital. And more than 40 NCC cadets are participating and donating blood. And we hope a grand success today. As your a mega blood donation program, মহাবিদ্যালয়খনৰ সহস্ৰাধিক ছাত্ৰ-ছাত্ৰীয়ে ৰক্তদান কৰে। ৰক্তদান কৰি ৰক্তদাতাই ক'লে, মই তেজ আনৰ বাবে দান কৰিব পাইছোঁ, সেইবাবে মই সৌভাগ্যৱান আৰু ভাল লাগিছে। প্ৰথমবাৰৰ বাবে মই ৰক্তদান কৰিবলৈ আহিছোঁ, ধন্যবাদ। আজিৰ এই মেগা ব্লাড ডনেশ্যন প্ৰগ্ৰেমত ৰক্তদান কৰি ৰক্তদাতাসকল সুখী। হয়, আজি ৰক্তদান কৰিব আহিছোঁ। এতিয়ালৈকে আমি ৰক্তদান কৰিব পৰা নাই, কিছু সময় পিছতে আমি ৰক্তদান কৰিম। কাৰোবাৰ কাৰণে ৰক্তদান কৰি পেলাই আমি অত্যন্ত সুখী হৈছোঁ। এনে ৰক্তদান অনুষ্ঠানে অনাগত দিনত বহুজনৰ জীৱন দান দিয়াৰ লগতে ৰক্তৰ অভাৱ যে দূৰ কৰিব সেয়া নিশ্চিত। ঐশ্বৰ্য শইকীয়াৰ সহযোগত সমীক্ষা দৌৰাৰ ৰিপৰ্ট, হেডলাইনছ দেৰগাঁও। শাৰদীয় বতৰত দেৱক্ৰম মটৰ্ছে আপোনালোকলৈ লৈ আহিছে কেইবাটাও ভাল খবৰ। দেৰগাঁও চহৰৰ এফ চি আই চাৰিআলিৰ সমীপত থকা দেৱক্ৰম মটৰ্ছত অহা 5 ছেপ্টেম্বৰৰ পৰা 10 ছেপ্টেম্বৰলৈ এখনি বিশাল লোন মেলাৰ আয়োজন কৰা হৈছে। আপুনি এই লোন মেলাত লাভ কৰিব লগা বিশেষ সুবিধাসমূহ হৈছে নিম্নতম 6.99% সুদৰ হাৰত, নিম্নতম 12,000 টকাৰ ডাউন পেমেণ্ট আৰু লগতে থাকিব বিনামূলীয়া হেলমেট আৰু বিনামূল্যৰ ফুল টেংকি পেট্ৰল। হিরো কোম্পানির সকল ধরনের আকর্ষণীয় মডেলের বাইক আর স্কুটার উপলব্ধ। এই দেবক্রম মোটরসতে শিক্ষাগুরুসকলের 1 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰ হিরো গুরু দক্ষিণা শীর্ষক আন এক অফার আগবহা হব। একমাত্র শিক্ষক শিক্ষয়িত্রীসকলে লাভ কৰিবলগা এই অফারত প্রতিখন বাইক স্কুটিত 4,000 টকাৰ পর্যন্ত বিশেষ রেহাই দিয়া হব। ইমান বিলাক ভাল খবৰৰ পিছত এতিয়া আৰু ৰৈ থকাৰ সময় নাই। আজি আহক দেবক্রম মোটরসলৈ আৰু লৈ যাওক আপনার পছন্দর বাইক অথবা স্কুটিখন। যোগাযোগ নম্বর 9401357497 আৰু 9395741986। হাত ভৰি মুচুকা খোৱা, ভঙা কঁকাল মুচুকা খোৱা, আঁঠুৰ বিষ, কঁকালৰ বিষ আদি সমস্যাত আপুনি ভুগিছে নেকি? তেন্তে চিন্তাৰ প্ৰয়োজন নাই। এতিয়াৰ পৰা দেৰগাঁৱত উপলব্ধ হ'ব অসম খ্যাত কুঁৱলী পুখুৰীৰ বনৌষধৰে প্ৰস্তুত ঔষধৰ চিকিৎসা প্ৰতিষ্ঠান। অভিজ্ঞ বনৌষধক প্ৰভাত বৰুৱাই আপোনাৰ বাবে লৈ আহিছে এই সুবিধা। বিশুদ্ধ আৰু প্ৰামাণিক বনৌষধৰে মুক্ত হওক আপোনাৰ সমস্যাৰ পৰা। ঠিকনা অসম বিখ্যাত হাড় জোৰা দিয়া বনৌষধৰ চিকিৎসা প্ৰতিষ্ঠান, বোন জইণ্ট আয়ুৰ্বেদিক ক্লিনিক। ঠিকনা দেৰগাঁও নাৰিকল কৰি অৰ্থাৎ নাৰিকল কৰি পেট্ৰল পাম্পৰ সমীপত। যোগাযোগ নম্বৰ 7002682173 আৰু 8471876750।